আমাক ছাৰ বাইদেউ লাগে, আমাক পঢ়ুৱাবলৈ কোনো নাই। এই বিদ্যালয়খনৰ পৰা জীৱনৰ আদিপাঠ কেনেকৈ গ্ৰহণ কৰিব, কাৰণ ইয়াত কোনো শিক্ষক নাই। মই পোনপটীয়াকৈ দেখুৱাইছোঁ, ইয়াত খালী চকী। আৰু সেয়েহে নিজে নিজেই চিঞৰি চিঞৰি পঢ়ি আছে কণমানিহঁতে। এক অশৃংখল পৰিৱেশ, কোনোৱে নাই, মানে নিজে নিজে পঢ়ি আছা, মানে পঢ়ি থকা নাই, বহি আছা আৰু, বহি আছা। সদায় এনেকুৱাই হয় নেকি? এইটো এনেকুৱা সদায় হয়। নুমলীগড়ৰ গোবিন্দপুৰ বাগান প্ৰাথমিক বিদ্যালয়ৰ দৃশ্য, যিখন বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা 150 গৰাকী আৰু শিক্ষক কেৱল মাত্ৰ 1 গৰাকী। দুটা কোঠাত একেলগে হাউচফুল। শিক্ষয়িত্ৰীগৰাকী এবাৰ যদি এটা কোঠালৈ পঢ়ুৱাবলৈ যায়, তেনেহ'লে অলপ পাছত আনটো শ্ৰেণীকোঠালৈ যায়। ছাত্ৰ ছাত্ৰীসকলে নিজে নিজেই যিমান পাৰে পঢ়িবলৈ চেষ্টা কৰে। বিদ্যালয়খনত আৰু এজন শিক্ষক আছে, কিন্তু তেওঁ বিদ্যালয়লৈ প্ৰায়েই নাহে, ফলত বিপদত পৰিছে ছাত্ৰ ছাত্ৰী, বিপদত অভিভাৱকসকলো। আমিতো কাগজে কলমে দুজন শিক্ষক, কিন্তু তেওঁতো আজি বহুত দিনৰ পৰা স্কুলত নাই, কমিটিৰ পৰাও কাগজ পত্ৰ গ'ল, মই একো তেনেকৈ সুফল পোৱা নাই। গুণোৎসৱৰ সময়ত আহিছিলে তেওঁ 4 দিনমান, তাৰ পিছৰ পৰা তেওঁ আকৌ নাহে। কিয় নাহে, কি কথা, মইতো সেইখিনি নাই। মই ইয়াত এবাৰ পঢ়াওঁ, আকৌ থপিয়াই গৈ সেইটো ক্লাছত এবাৰ যাওঁ, তেনেকৈ ৰখি আছো আৰু, কি কৰিম। বাগিচাৰ কাম এৰি বিদ্যালয়ত প্ৰৱেশ কৰি বিদ্যালয়খনত পৰ্যাপ্ত শিক্ষক শিক্ষয়িত্ৰী দিবলৈ দাবী জনাইছে। আমাৰ ছোৱালী এজনী আহে, কিন্তু আজিলৈকে নাম লিখিবলৈ নাজানে। এক অশৃংখল পৰিৱেশৰ মাজত জীৱনৰ আদিপাঠ ল'বলৈ বাধ্য হৈছে এই কণমানিসকলে। মানে গোবিন্দপুৰ বাগান প্ৰাথমিক বিদ্যালয়ৰ যিটো মানে কণ্ডিশ্যন, আমাৰ মানে সকলোৰে কাৰণে বহুত দুখ লগা। বৰ্তমান 150 গৰাকী ছাত্ৰ ছাত্ৰী আছে, আৰু সেই 150 গৰাকী ছাত্ৰ ছাত্ৰী অনুপাতত শিক্ষক শিক্ষয়িত্ৰী ক'ব গ'লে মাত্ৰ 1 গৰাকী শিক্ষয়িত্ৰী আছে। হেডমাষ্টৰ এজন আছে, কিন্তু তেখেত স্কুললৈ নাহেই। আমি বাৰম্বাৰ আমি কমপ্লেইন কৰাৰ পিছতো বিভাগৰ পৰা কোনো ধৰণৰ তেখেতৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা নল'লে। নুমলীগড়ৰ পৰা বিনন ফুকন, নিউজ লাইভ।